ঢিঙত পুনৰ চাঞ্চল্যকৰ বলাৎকাৰ কাণ্ড দুই নৰপিহাসৰ কামনাৰ বলি এগৰাকী নাবালিকা কণমানি ভাতৃহতে বৃদ্ধ আইতাকক নদীৰ ঘাটলৈ আগবঢ়াই দিবলৈ যোৱা কিশোৰী গৰাকী উভতি অহাৰ পথতে দুই পাখণ্ডই বলপূৰ্বক উঠাই লৈ যায় এখন মটৰচাইকেলত ভাতৃয়ে চিঞৰ বাখৰ কৰা স্থানীয় ৰাইজৰ তৎপৰতাত উদ্ধাৰ কৰা হয় নাবালিকাগৰাকীক সম্প্ৰতি পলাতক দুই ধৰ্ষণকাৰী ফুজাইল আহমেদ আৰু ইছৰাফিল হোসেন নগাঁৱত চিকিৎসাধীন হৈ আছে নাবালিকাগৰাকী এই ঘটনাক লৈ ঢিঙত পুনৰ চাঞ্চল্যৰ সৃষ্টি হৈছে ঢিং থানাত পৰিয়ালে দাখিল কৰিছে এজাহাৰ আমি পুনৰবাৰ জনাইছোঁ এক ব্ৰেকিং নিউজে ঢিঙত পুনৰ চাঞ্চল্যকৰ বলাৎকাৰ কাণ্ড দুই নৰপিহাসৰ কামনাৰ বুলি এগৰাকী নাবালিকা কণমানি ভাতৃৰ সৈতে বৃদ্ধ আইতাকক নদীৰ ঘাটলৈ আগবঢ়াই দিবলৈ যোৱা কিশোৰীগৰাকী উভতি অহাৰ পথতে দুই পাখণ্ডই বলপূৰ্বক উঠাই লৈ যায় এখন মটৰচাইকেলত ভাতৃয়ে চিঞৰ বাখৰ কৰাত স্থানীয় ৰাইজৰ তৎপৰতাত নাবালিকাগৰাকীক উদ্ধাৰ কৰা হয় আৰু সম্প্ৰতি পলাতক অৱস্থাত আছে দুই ধৰ্ষণকাৰী ফুজাইল আহমেদ আৰু ইছৰাফিল হোসেন নগাঁৱত চিকিৎসাধীন হৈ আছে নাবালিকাগৰাকী এই ঘটনাক লৈ পুনৰ ঢিঙত চাঞ্চল্যৰ সৃষ্টি হৈছে ঢিং থানাত পৰিয়ালে দাখিল কৰিছে এজাহাৰ ফুজাইল ইছলাম আৰু ইছৰাফিল বামান ফকৰুদ্দিন এই নাবালিকা ছোৱালী এজনী 14-15 বছৰীয়া ছোৱালী এজনী হ'ব দুইজনে মানে ইয়াৰ পৰা জোৰ জল থাকি চৰল এই মজাখেদি লৈ গৈছে আমিতো আৰু ইমান নাজানো যে ঘূৰিবলৈ গৈছে নেকি তাৰপিছত যেতিয়া লৈ গৈছে আমি ইয়াতে ৰৈ আছিলোঁ তাৰপিছত ছোৱালীজন চেৱা পাবলৈ কৰিছে বিচাৰ আছে ল'ৰাজনীয়ে ধৰিছে ল'ৰাজনী ধৰি গুচি গ'লগৈ ছোৱালীটো বিচাৰ আছে দিলে তুৰন্ত বিচাৰ হ'ব লাগে এনেকুৱা বিচাৰ এটা বিচাৰ দেখিলে এনেকুৱা বিচাৰ আৰু ঘটনা নঘটে আমি পুনৰ জনাইছোঁ যে ঢিঙত পুনৰ চাঞ্চল্যকৰ বলাৎকাৰ কাণ্ড দুই নৰপিহাসৰ কামনাৰ বলি এগৰাকী নাবালিকা আৰু কণমানি ভাতৃহতে বৃদ্ধ আইতাকক নদীৰ ঘাটলৈ আগবঢ়াই দিবলৈ যোৱাৰ কিশোৰীগৰাকী উভতি অহাৰ পথতে দুটাকো পাখণ্ডই বলপ্ৰভাৱে উঠাই লৈ যায় এখন মটৰচাইকেলত আৰু ভাতৃয়ে সেই সময়তে চিঞৰ বাখৰ কৰে আৰু চিঞৰ বাখৰ কৰাত স্থানীয় ৰাইজৰ তৎপৰতাত নাবালিকাগৰাকীক উদ্ধাৰ কৰা হয় আৰু সম্প্ৰতি পলাতক এই দুই ধৰ্ষণকাৰী ফুজাইল আহমেদ ইছৰাফিল হোসেন বৰ্তমান পলাতক অৱস্থাত আছে আৰু নাবালিকাগৰাকী বৰ্তমান নগাঁৱত চিকিৎসাধীন হৈ আছে স্বাভাৱিকতে এই ঘটনাই ঢিঙত পুনৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু আমি অধিক তথ্যৰ বাবে ফোন লাইনত সংযুক্ত হৈছে আমাৰ সাংবাদিক ৰফিকুল ইছলামৰ সৈতে ৰফিকুল ইছলাম ইয়াৰ পূৰ্বে সমগ্ৰ ৰাজ্য কঁপাই যোৱা ঢিঙৰ ধৰ্ষণকাণ্ড চাঞ্চল্য মাৰ নৌ যাওঁতে পুনৰ ঢিঙতে সংঘটিত হৈছে আন এক ধৰ্ষণকাণ্ড দুই পাখণ্ডই ধৰ্ষণ কৰিছে এগৰাকী নাবালিকাক আৰু ইতিমধ্যে নাবালিকাগৰাকী চিকিৎসাধীন হৈ আছে আৰু সম্প্ৰতি পলাতক অৱস্থাত এই দুই ধৰ্ষণকাৰী গতিকে ধৰ্ষণকাৰীৰ সন্ধানত আৰক্ষী কিদৰে অভিযান আগবঢ়াই নিছে কি ভূমিকা আৰক্ষীৰ ডিং কাণ্ড যি সংঘটিত হৈছিলে তাৰ যি চাঞ্চল্য মাৰ যোৱাই নাই এতিয়ালৈকে আৰক্ষী তদন্তই শেষ হোৱা তাৰ পাছতে পুনৰ যিটো ঘটনা সংঘটিত হৈছে এইটো হৈছে এটা ব্ৰহ্মপুত্ৰৰ এটা চাপৰিত ডিঙৰ পাৰ্শ্বৱৰ্তী এটা চাপৰিত এই চাপৰিত যিটো ঘটনা সংঘটিত হ'ল এইটো হোৱাৰ পিছত কিন্তু ডিং আৰক্ষী সষ্টম হৈছে তেওঁলোকে কিন্তু দিনে নিশাই তেওঁলোকে অভিযান চলাইছে এই দুই পাখণ্ডক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে কিন্তু যিহেতু ব্ৰহ্মপুত্ৰ চাপৰিত বহুকেইটা চৰ চাপৰি আছে তাত তেওঁলোকে আত্মগোপন কৰি আছে মই ঢিং আৰক্ষীৰ লগত মই কথা পাতিছিলোঁ তেওঁলোকে অভিযান চলাই আছে খুব সম্ভৱ অতি সোনকালে গ্ৰেপ্তাৰ হ'ব কিন্তু যি ঘটনাটো যিটো সংঘটিত হ'ল সেই সংঘটিত হোৱাৰ পিছত যিসকল এই সংখ্যালঘু লোক আছে তেওঁলোকে কিন্তু এতিয়া লজ্জিত আমাৰ লগত কালি যিটো ব্যক্ত কৰিলে হয়তো নিউজ লাইভৰ দৰ্শকে আমাৰ বাইকত পাব যে তেওঁলোকে নিজেই লজ্জিত হৈছে যে এই ঢিং কাণ্ডৰ ঘটনাই ৰাজ্য তোলপাৰ লগাৰ পিছত আমি এনেই লজ্জিত কিন্তু পুনৰ যেতিয়া এইটো ঘটনা সংঘটিত হ'ল তেওঁলোকে মৰ্মাহত হৈ পৰিছে সাধাৰণ যিসকল কৃষক শ্ৰমিক আছে তেওঁলোকেই লজ্জিত হৈছে আমাক কালি তেওঁলোকে প্ৰচাৰ ব্যক্ত কৰিছে গতিকে ঢিং আৰক্ষীয়ে ইয়াত সষ্টম হৈছে তেওঁলোকে গ্ৰেপ্তাৰ কৰিবই লাগিব গ্ৰেপ্তাৰ কৰি দৃষ্টান্তৰ শাস্তি তেওঁলোকে দাবী জনাইছে আৰু এই ক্ষেত্ৰত কিন্তু যিসকল সংখ্যালঘু অঞ্চলত যি বা তেওঁলোকৰ মাজত যি দল সংগঠন আছে সামাজিক অনুষ্ঠান আছে তেওঁলোকৰ বহুত দায়িত্ব আহি পৰিছে কাৰণ দেখা গৈছে যে ৰাজ্যত কিন্তু সংখ্যালঘু অধ্যুষিত অঞ্চলত এই ধৰণৰ ঘটনা বেছি সংঘটিত হৈছে অপৰাধজনিত ঘটনা সংঘটিত হৈছে কিন্তু তেওঁলোকে ৰাজনীতি নকৰি যিসকল সামাজিক সংগঠন আছে তেওঁলোকে কিন্তু ইয়াত কিন্তু মতামত আগবঢ়াব লাগে সজাগ কৰাব লাগে সজাগতা সভা অনুষ্ঠিত কৰিব লাগে নহ'লে কিন্তু এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈ থাকিব যি ফুজাইল আহমেদ আৰু ইছৰাফিল হোসেন এই দুই পাখণ্ড
তেওঁলোকৰ কিন্তু আসলতে তেওঁলোক ট্ৰেক্টৰৰ ড্ৰাইভাৰ হয় তেওঁলোকে পিছা গৈ গাড়ী চলায় কালি যিটো ঘটনা সংঘটিত হ'ল এই ঘটনাটো চাওক এক কণমানি ভাতৃটো লগত আছিলে তেওঁ তেওঁক আইতাকক আগবঢ়াই দিব গৈছিল নদীৰ পাৰলৈকে তেওঁলোকে যেতিয়া আহি আছিল তেওঁলোকে বলপূৰ্বক উঠাই লৈছে তাত কিন্তু মানুহ আছিলে তাত যে এখন দোকানৰ ওচৰত আছিল দোকানীজনেও আমাক কিন্তু বাইক প্ৰদান কৰিছে আৰু প্ৰত্যক্ষদৰ্শীও কৈছে তেওঁলোকে ভাবিছিল যে তাত কিন্তু যিটো এৰিয়া তাত অলপ পৰিৱেশটো ভাল তাত মানে চাবলৈ যায় বহুত মানুহে দৃশ্য তাত যোৱাৰ পিছত তেওঁলোকে কিন্তু সন্দেহ কৰা নাছিলে কিন্তু পাছত যেতিয়া চিঞৰ বাখৰ লাগিলে তেতিয়া তেওঁলোক আগবাঢ়ি গৈছিল ৰাইজ কিন্তু তেওঁলোক পলাল গতিকে চাওক কেনেকুৱা এটা ঘটনা সংঘটিত হৈছে গতিকে এই ক্ষেত্ৰত কিন্তু যিবিলাক সামাজিক সংগঠন আছে তেওঁলোকৰ দায়িত্ব আহি পৰিছে কাৰণ যিবিলাক ঘটনা সংঘটিত হৈছে ঢিং কাণ্ডৰ পিছত সকলোৱে লজ্জিত হৈছে কাৰণ তেওঁলোকে লাজ পাইছে কালি ঘটনাটো তেওঁলোকে লজ্জিত হৈছে গতিকে এই ক্ষেত্ৰত সামাজিক সংগঠন হওক বা আৰক্ষী প্ৰশাসন হওক কঠোৰ হ'ব লাগিব নহ'লে কিন্তু এনেধৰণৰ ঘটনা কিন্তু সংঘটিত হৈ থাকিব হয় ৰফিক উল ইছলাম আপোনাক ধন্যবাদ জনাইছোঁ সমগ্ৰ ৰাজ্য কপাৰ যোৱা ঢিং কাণ্ডৰ চাঞ্চল্যময় নোযাওঁতে যি কাণ্ডৰ তদন্ত এতিয়াও চলি আছে তদন্ত এতিয়াও শেষ হোৱা নাই সেই সময়ত পুনৰ দিনত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা পুনৰ ধৰ্ষণ কাণ্ড সংঘটিত হৈছে আৰু বৰ্তমানো পলাতক ধৰ্ষণকাৰী